জীবন সুষম হওক, সৰল হওক, এই আশাৰেই মানুহ এদিন সংগবদ্ধ হৈছিল। মানুহৰ এই সংগবদ্ধ জীৱনে মানৱ সভ্যতাৰ অগ্ৰগতিৰ পথত দেখা দিয়া হাজাৰটা বাধাকো সহজে নেওচি অহাটো সম্ভৱ কৰি তুলিছিল। বৃহৎ মানৱ জাতিৰ এক ক্ষুদ্ৰতম অংশ অসমীয়া জাতিৰ আজিৰ যি সুসংগবদ্ধ ৰূপ, সি গঢ় লোৱাৰ সুযোগ পাইছিল চাওলুং চুকাফাৰ প্ৰচেষ্টাত। অসমীয়া জাতি বোলা যিজোপা মহীৰূহ, সি প্ৰথম পোখা মেলিছিল এই চৰাইদেউৰ মাটিতে। চাওলুং চুকাফাৰ জ্ঞানেৰে লালিত পালিত হোৱা অসমীয়া জাতিৰ কলা কৃষ্টি চিন্তাত মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱৰ ধ্যান ধাৰণাৰ সোণসেৰীয়া পৰম্পৰাত অসমীয়া জাতিয়ে পাইছিল পূৰ্ণতৰ ৰূপ। আনন্দৰ বিষয় যে মহাপুৰুষজনাৰ ধ্যান ধাৰণাক বুকুত সাৱতি লৈ জীৱনক উজ্জ্বলতৰ কৰিব বিচৰা লোকসকলৰ সংগঠন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 72তম বাৰ্ষিক অধিৱেশন এইবাৰ আয়োজিত হৈছে এই চৰাইদেউতে। সকলোৱে আশা কৰে চৰাইদেউৰ আকাশে বতাহে সমস্বৰে ধ্বনিত হওক সমন্বয়ৰ অমিয়া সুৰ আৰু এক দেউ এক সেৱ একদিনে নাইকেৱৰ অমুক বাণী। সামাজিক আঁসোৱাহসমূহ দূৰ কৰা সম্ভৱ সংগবদ্ধ প্ৰচেষ্টাৰেহে। গুমা কাকা,
অথচ বিশাল জনতা। এই আহুকলীয়া বতৰেও ভক্তবৃন্দৰ উৎসাহক বাধা দি ৰাখিব পৰা নাই। গুৰুজনাৰ গীতে মাতে কথাই আলোড়িত চৰাইদেউৰ আকাশ বতাহ। নিতৌ প্ৰাতঃ প্ৰসংগৰে আৰম্ভ হোৱা অধিৱেশন শুনি বিভিন্ন বৰ্ণাঢ্য কাৰ্যসূচীৰে আগবাঢ়ি যায়। চাৰিদিনৰ কাৰ্যসূচীতে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি চন্দ্ৰপ্ৰসাদ শইকীয়াকে আৰম্ভ কৰি ৰামচৰণ ঠাকুৰীয়া, প্ৰবাসী অসমীয়া ডক্টৰ দিলীপ কুমাৰ দত্তলৈকে বিভিন্নজনে বিশিষ্ট অতিথি হিচাপে যোগদান কৰি সভাৰ সৌষ্ঠৱ বৃদ্ধি কৰেহি। জনসাধারণক সামাজিক কেরুণরাজির পৰা মুক্ত করার প্রচেষ্টাত ব্রতী শ্রীমন্ত শঙ্করদেব সংঘর এই দিকত যে অরিহণা তাক দোহারার কোনো প্রয়োজন নাই। এই অধিবেশনের মূল উদ্দেশ্য হচ্ছে এইটাই যে মহাপুরুষ শ্রীমন্ত শঙ্করদেবে যখন হরিনাম ধর্ম প্রচার করেছিল তাক একটা ব্যাপক রূপ দিয়ার কারণে যাতে সকল বৃহত্তর সকল জাতিগোষ্ঠীর মাজত গুরুজনার ধর্ম নীতি সাহিত্য সংস্কৃতি প্রচার প্রসার করব পারি আর ভারতের বিভিন্ন রাজ্যত আর দেশ বিদেশত গুরুজনাক কেনেকে প্রতিষ্ঠা করব পারি সেই উদ্দেশ্যেই গুরুজনার ধর্ম সাহিত্য সংস্কৃতির যে শুদ্ধ রূপ তাক প্রচার প্রসার করাটাই হল এই সুবৃহৎ অনুষ্ঠানটির মূল উদ্দেশ্য। তারপরে আমার জাতীয় জীবনের যাবিল সমস্যা আছে আজি উত্থাপিত হয়েছে সেই সমস্যাবিল সমাধান করা গুরুজনার ধর্ম নীতি আদর্শের জড়িয়ে আমি কেনেকৈ কৰিব পাৰিম সেই বিষয়ে এই অনুষ্ঠানটো চিন্তা চৰ্চাৰ বিষয়। আৰু ইতিমধ্যে সেইকাৰণে আমি শিশুসকলক, যুৱসকলক, আই মাতৃসকলক সকলোকে আমি একত্ৰিত কৰিছোঁ যাতে এক নীতি এক আদৰ্শত থাকি আমি অসমৰ জাতীয় সমস্যা সমাধানত অসমৰ ভাষা সাহিত্য সংস্কৃতি ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত আমি যথেষ্ট গুৰুত্ব দিব পাৰোঁ সেইকাৰণে এক উমৈহতীয়া প্ৰচেষ্টাৰে আমি কাম করে আসো। হরি কৃষ্ণ ইমূৰ সিমূৰৰ পৰা সংঘৰ প্ৰতিনিধি আৰু বৈষ্ণৱপ্ৰাণ ভক্তসকল এই অধিৱেশনস্থলীত যেনে উচাহ উদ্দীপনাৰে যোগদান কৰিছেহি দেখিলে তবত নেমানি নোৱাৰে। বিভিন্ন প্ৰান্তৰৰ পৰা অহা প্ৰতিনিধিসকলে অভ্যৰ্থনা সমিতিয়ে আয়োজন কৰা এশৰো অধিক শিবিৰত বাহৰ পাতি থাকি অধিৱেশনখনিত সহায় সহযোগ আগবঢ়ায়হি। শ্ৰীমন্ত শংকৰদেৱ সংঘই যি এক সুন্দৰ পদ্ধতিৰে আমাৰ সমাজখন গঠন কৰিবলৈ যোজা কৰিছে তাৰ বাবে আমাৰ সংবিধান, প্ৰসংগ প্ৰণালী, বিবাহ পদ্ধতি, ঔষধ পদ্ধতি আমাৰ এইটো গণতান্ত্ৰিক পদ্ধতিৰে সৰ্বসন্মতভাৱে গ্ৰহণ কৰা হৈছে আৰু সুদূৰ শদিয়াৰ পৰা কোচবিহাৰলৈকে
অরুণাচলের পরা বরাক উপত্যকার কাছাড়লৈ যিমানখিনি আমার 5000 প্রাথমিক শাখা আছে সকল একে নিয়মে পরিচালিত হয়, যার কারণে যতেই গোট না খাওক হাজার হাজার লক্ষ লক্ষ জনসাধারণ গোট খালেও আমার আদর্শ কোনো বিঘ্নিত নহয়। একে আদর্শে আমার সকলে একে রূপত একে ঠাইতে থাকিলেও আমি কোনো তেনেকুৱা প্রতিরক্ষা বা শান্তি রক্ষকর প্রয়োজন অনুভব নকরাক আমার এই শৃঙ্খলাবদ্ধতা রূপট আমি প্রকাশ করবো। ইয়াত আয়োজিত বিভিন্ন আনুষাঙ্গিক অনুষ্ঠান যেনে গ্রন্থমেলা, প্রদর্শনী, ভাওনা, সন্ধিয়ার সাংস্কৃতিক অনুষ্ঠান আদিয়ে মূল অনুষ্ঠানটির সৌন্দর্য বৃদ্ধি করাত অরিহণা যোগায়। আহকসুন আমি প্রদর্শনীস্থলীলৈ এভুমুকি মারি চাওঁ। প্রদর্শনীস্থলীত দেখিবলৈ পোৱা গৈছে উত্তৰ পূৰ্বাঞ্চলৰ কেউখন ৰাজ্যৰে হস্তশিল্পৰ আকৰ্ষণীয় নমুনাসমূহ। বিভিন্ন থলুৱা বাদ্যযন্ত্ৰ, কাঁহ পিতলৰ সামগ্ৰী, বাঁহ বেতৰ শিল্প, বিভিন্ন জনগোষ্ঠীৰ তাঁতে বোৱা বস্ত্ৰ সামগ্ৰী আদিয়ে প্ৰদৰ্শনীস্থলী আকৰ্ষণীয় কৰি তুলিছে। Thank you.